Madhurima. Agbarhaise Amritanjan Strong Double Power. Godress Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals pure paribar ke liye. Acne Star. Acne ka specialist. Hawkins Pressure Cooker. Unwanted 21 days garbh nirodhak goli. Liya Agarbatti. TVS Apache RTR. Amul, the taste of India. Indigo Floor Coat Paints. Flamingo. Aru, Cycle Pure Agarbatti. Namaskar, Madhurima Anusthantile, moi Rekhai, apnalukok swagatam janaisu. Priyo darshok, Anusthantit aji amar hoite ase monorog bishesojnya, Dr. Sangeeta Datta, aru tar hoite aji bohutu kotha patim bishesoj somporkor majot thoka ba somporkor khetrot thoka jotilota somporke ami kotha patim. Ei bishoye jodi apnaluke kiba janibole bisarise, tenehole dei nokoribo khunkale amaloi dial korok, amar number kita apnar TV screenot flash hoi ase. Etia ahok Anusthantit ajir otithik swagatam janao. Dr. Anusthantile swagatam janaisu. Dhonnobad. Hoi, aru itimoddhe ami somporkor bishoye ami kotha patisu, kintu tothapio aji বিশেষকৈ জানিবলৈ বিচাৰিম সোৱালী সকলৰ ক্ষেত্ৰত বা মহিলাসকলৰ ক্ষেত্ৰত বিবাহৰ আগতে যিগৰাকী সোৱালী থাকে খুব জলি নেচাৰ থাকে খুব ফুৰ্তিত থাকে কিন্তু বিবাহৰ পিছত অকণমান যেন কৰবাত পৰিৱৰ্তন আহি যায় গতিকে হেয়া কিয় হয় সোৱালী অৱস্থাত বেলেগ এটা মনোভাৱ বা বিয়াৰ পিছত ভাববিলাক সলনি হৈ যায় নেকি আসলতে ৰেখা পৰিৱৰ্তনটো আহিবই সদায় সময় গতিশীল বুলি কওঁ আমি কিন্তু পৰিৱৰ্তনটো যদি যুগাত্মক হয় বা ইতিবাচক দিশত হয় তেতিয়াহ'লে খুবেই সুখৰ কথা কিন্তু যিটো পৰিৱৰ্তন সাধাৰণতে আমি দেখিবলৈ পাওঁ সি সদায় যুগাত্মক নহয় কিন্তু দেখা যায় যে যি খুব আনন্দ মনেৰে আছিল বিয়াৰ আগত বহু আশা আকাংক্ষা যে বিয়াৰ পিছত এইটো কৰিম সেইটো কৰিম জীৱনটো এনেকুৱা হ'ব তেনেকুৱা হ'ব হঠাৎ যেন সৰগখন মূৰত ভাঙি পৰে তাৰপিছত যেন হঠাৎ আমি আনকি হতাশ হোৱাও দেখোঁ বহু সময়ত নহয়নে বহুত এনেকুৱা নাৰী নতুনকৈ বিয়া হোৱা বা কেইবছৰমান হৈ গ'ল ল'ৰা ছোৱালী হৈছে হয়তো তেওঁলোকে আহি নিজেই প্ৰকাশ কৰে যে সকলো সপোন যেন ভাঙি চুৰমাৰ হৈ গ'ল এতিয়া ইয়াতে কেইবাটাও কথা সোমাই থাকে প্ৰথম কথা হ'ল যে আমি বিয়াৰ আগতে ঠিক বিয়াৰ প্ৰাক মুহূৰ্তত বুলি কোৱা নাই সৰুৰে পৰা যেতিয়া ডাঙৰ হৈছোঁ বিভিন্ন সময়ত বিয়াৰ আগতে বিয়া হোৱাৰ আগৰ যিটো এটা পৰ্যায় তেতিয়া আমি বিয়াৰ পিছৰ আমাৰ জীৱনটো আচলতে কেনেকৈ কল্পনা কৰিছোঁ সেই যিটো কল্পনা কৰোঁ সেইটো কিমান বাস্তৱৰ লগত খাপ খোৱা কাৰণ একেবাৰে অবাস্তৱ যদি আমি বলিউড চিনেমা এখনৰ নিচিনা সম্বন্ধ এটা হ'ব বা তেনেকুৱা আমি যে কওঁ গ্লছি চিনেমা এখন সকলো ভাল নাচ বাগ কৰি ঘূৰি ফুৰিছোঁ হানিমুন গৈছোঁ তেতিয়াহ'লে সেইটো বাস্তৱৰ লগত খাপ খোৱা জীৱন নহ'ব গতিকে যদি মোৰ কল্পনা একেবাৰে অবাস্তৱ বিয়াৰ আগতে আৰু লগতে বাস্তৱৰ কঠোৰ বাস্তৱৰ লগত খাপ খাব মই পৰা নাই তেতিয়াহ'লে নিশ্চয় মোৰ ফ্ৰাষ্ট্ৰেশ্যন হ'ব হতাশা হ'ব মই খাপ খাব নোৱাৰিম প্ৰথম কথা হ'ল মই নিজে কেনেকৈ কল্পনা কৰিছোঁ দ্বিতীয় কথা হ'ল কিছুমান ছোৱালী দেখা গৈছে তেওঁলোকৰ কল্পনা ইমান অবাস্তৱো নহয় কিন্তু তেওঁলোকে যিটো পৰিৱেশত সোমাই পৰিল তাৰ লগত তেওঁলোকৰ এডজাষ্টমেণ্ট প্ৰব্লেম হয় অৰ্থাৎ তেওঁলোকে খাপ খাবলৈ অসুবিধা হয় কিয় হয় কেতিয়াবা স্বামীৰ ফালৰ পৰা অসুবিধা হয় কেতিয়াবা শহুৰ শাহুৰ পৰা অসুবিধা হয় বা কেতিয়াবা পৰিয়ালৰ আন সদস্যৰ লগত খাপ খাওঁতে অসুবিধা হয় তাতো এটা কথা সোমাই আছে আমি সদায় ভাবোঁ যে আমাক সকলোৱে ভাল পাওক মই যিহেতু নিজে চেষ্টা কৰিছোঁ ইমান সকলোকে সুখী কৰিবলৈ বা মোক সকলোৱে প্ৰশংসা কৰক সকলোৱে ভাল পাওক তাৰে যদি এজন দুজন মানুহেও মোক প্ৰশংসা নকৰে বা মোক ভাল নাপায় বা একে মুকলিকৈ মোক বেয়া পোৱাটো প্ৰকাশ কৰি দিয়ে সেইটোৱে মোক হতাশ কৰি তোলে কিন্তু মই এইটো সাধাৰণতে পাহৰি যাওঁ যে মোক কিছুমান মানুহ মোক প্ৰশংসাও কৰিছে মোক ভালো পায় বেয়া পোৱাটো মোৰ মনলৈ আহি থাকে সেইটো দ্বিতীয় কথা তৃতীয় কথা যেনেকৈ মই কৈছোঁ যে পৰিৱৰ্তন হ'বই আৰু কেতিয়াবা পৰিৱৰ্তনবিলাক পৰিকল্পিত নহয় যেনেকৈ সন্তান এটি হোৱাৰ লগে লগে সাধাৰণতে কোৱা হয় যে বিয়াৰ পিছত সন্তান অহাৰ পিছত জীৱনটো একেবাৰে সুন্দৰ হৈ পৰে তেনেকুৱা নহ'বও পাৰে এটা সময়ত যেতিয়া যৌথ পৰিয়ালত জীয়াই আছিল তেতিয়া মানুহ যেতিয়া জীয়াই থাকিছিল বা যেতিয়া যৌথ পৰিয়ালবিলাক আমি বেছিকৈ দেখিবলৈ পাইছিলোঁ তেতিয়া দেখা গৈছিল যে এটি পৰিয়ালত যেতিয়া এটি সৰু শিশুৰ জন্ম হয় তেতিয়া তেওঁক ডাঙৰ কৰাটো একো সাধাৰণ কথা সকলোৱে সহায় কৰে সকলোৰে মাজত ডাঙৰ হয় এতিয়া মাকবিলাকৰ অৱস্থা চাবলগীয়া যদি শাহু আছে সহায় কৰিলে ভাল কথা যিবিলাক নিউক্লিয়াৰ বা একক পৰিয়াল সেই আৰু যদি মাকগৰাকী যদি ৱৰ্কিং ৱুমেন বা কৰ্মৰত অৱস্থাত আছে নিশ্চয় ছুটি পায় আজিকালি মেটাৰনিটি লিভো পায় তথাপিও সেই মানুহগৰাকীয়ে নিশা যদি সন্তানটিৰ শিশুটিৰ সৈতে সাৰে থাকে দিনৰ ভাগত আকৌ ঘৰুৱা কাম কাজ কৰে তেতিয়া তেওঁৰ ষ্ট্ৰেছৰ পৰিমাণটো ইমান বাঢ়ি যায় আৰু ষ্ট্ৰেছটো বাঢ়ি গৈ পিছত হতাশা হৈ যায় নিৰাশা হৈ যায় গতিকে সেই সন্তানটি যে নতুনকৈ পৰিয়ালত আহিছে এটা উদাহৰণহে দিছোঁ তাৰ লগত জড়িত যিখিনি আনন্দ বা সুখ সেইখিনি তেওঁ উপলব্ধি কৰিবলৈ নাপায় লগত যিখিনি
স্ট্রেস বাড়ে সেইখিনি লগত খাপ খাবলে চেষ্টা করতে সেই সুখখিনি যে নাইকিয়া হয়ে যায় বা আমি ধরবই নর সুপ্ত হয়ে পড়ে তেনেকা বিভিন্ন ধরনের কথা সুমাই থাকে। আর একটা কথা মানে কব বিচারিছো ইয়াতে যে ব্যালেন্স যেটা ভারসাম্য বজায় চলাটো জীবনত একটা খুব ডাঙর কৌশল স্কিল। আমি যখন নারী দেখিছো আজির যুগত যখন আমি বৃত্তিগতভাবেও সফল নারী বলে কো কওঁ যে তেওঁলোকে এটা কিছুমান অবিবাহিত গতিকে তেওঁলোকে বিশেষ ব্যালেন্স বা বিশেষ ভারসাম্য বজায় চলিবলগা হোৱা নাই। যিসকল বিবাহিতা আর যিসকল সন্তানৰ মাতৃ তথাপিও তেওঁলোকে বৃত্তিগতভাবেও কাম ভালেই কৰি আছে বা প্রশংসনীয় তেওঁলোকৰ কাম গতিকে তেওঁলোকে কিন্তু এটা সাংঘাতিক কৌশল তেওঁলোকৰ আছে যে কেনেকে ভারসাম্য বজায় চলিব সেই কৌশলটোৰ বিষয়ে জানিবলৈ বিচাৰি আছো। সেই কৌশলটো আমি কেনেকে লব পাৰো বা সেই প্রয়োজনীয় যিটো বস্তু কারণ সেই কৌশলটো থাকিলে আমি সুখী হৈ থাকিব পাৰো নহয় জানো সকলোকে সুখী কৰি ৰাখি আৰু নিজেও নিজস্বভাৱেও সুখী হৈ থাকিব পাৰো সেই ক্ষেত্ৰত আমি কি কি কাম কৰিবলগীয়া থাকে কি কি কামৰ ভিতৰত মই প্ৰথমতে খুব গুৰুত্বপূৰ্ণ কথা এটা মই ক'ব বিচাৰিছো সেই কৌশলটোৰ আঁৰত এটা মূল কৌশল আৰু এটা সোমাই আছে সেইটো হ'ল পৰিয়ালৰ পৰা সহযোগিতাটো কেনেকৈ মই অৰ্জন কৰি লওঁ। সাধাৰণতে আমি যে কৈ থাকোঁ যে আমি কৈফিয়ত দিওঁ যে মানুহে মোক সহযোগ নকৰে মোৰ স্বামীয়ে মোক বুজি নাপায় অকণমান পলম হ'লে তেওঁ আপত্তি কৰে শাহুৱে মোক বুজি নাপায় কিন্তু আচলতে হ'ব পাৰে কিছুমান মানুহে বেছি বুজাৰ শক্তি থাকে কিছুমান মানুহৰ কম বুজাৰ শক্তি থাকে আৰু কিছুমানে জানি বুজিয়ে ঘৰখনত পৰিয়ালটোত সমস্যাৰ সৃষ্টি কৰিবলৈ ভাল পায় তেনেকুৱা পৰিয়াল নাই বুলি মই নকওঁ ডিছফাংচনেল ফেমিলিও আছে কিন্তু তাতেই ক'ব লাগিব যেতিয়া আমি কৌশলৰ কথা কওঁ বহু সময়ত মই এনেকুৱা পৰিয়াল দেখিছোঁ য'ত হয়তো সেই নাৰীগৰাকীয়ে কৰা কামটো বা নাৰীগৰাকীৰ জীৱনটো কোনেও প্ৰশংসা কৰা নাছিল বা কোনেও বুজা নাছিল কিন্তু তেওঁৰ নিজৰ যিটো ব্যক্তিত্ব সেই ব্যক্তিত্বটোলৈ তেওঁ ঘৰৰ মানুহৰ মৰম চেনেহ সেইখিনি আদায় কৰিবলৈ তেওঁ জানিলে অৰ্থাৎ তেওঁ প্ৰায়ৰিটিজবিলাক তেওঁ খুব সুন্দৰকৈ তেওঁ ৰাখিলে। যেতিয়া নাৰী এগৰাকীয়ে ক'ব যে মোৰ কামটোৱে মই প্ৰাধান্য দিম তেতিয়াহ'লে পৰিয়ালৰ মানুহবিলাকে লাহে লাহে এনেকুৱা ধৰণকৈ ভাবিবলৈ ধৰে যে আচলতে আমি তেওঁৰ কাৰণে গুৰুত্বপূৰ্ণ নহয় কিন্তু তেওঁ যদি ঘৰখনক প্ৰাধান্য দিয়ে এইটো অকণ মই ওলোটা কথা কোৱাৰ নিচিনা হৈছে কিন্তু মই দেখিছোঁ এইটো মানে মানুহে কৰা ঘৰখনক যদি প্ৰাধান্য দিয়ে যে মোৰ স্বামীয়ে কি খাই ভাল পায় শাহুৰ কি পচন্দ অপচন্দ সেইখিনি যদি অকণমান কৰি তেওঁ বেয়াখিনি যদি অকণমান আওকাণ কৰে সকলোৰে যদি মন জয় কৰে লাহে লাহে তেওঁলোকেও কিন্তু তেওঁৰ ভাল বেয়া পোৱাখিনি তেওঁলোকে মনত ৰাখি চলিবলৈ শিকি যায় ক্ৰমান্বয়ে। মই তাতেই কৈছোঁ কিছুমান ব্যতিক্ৰম থাকিব পাৰে কিছুমান মানুহ অতি সহজে কিছুমান মানুহে মানুহক মৰম কৰে বা সহজ কৰি দিয়ে জীৱনটো কিছুমান মানুহৰ লগত জীয়াই থকাটো কঠিনো হয় কিন্তু তাৰ মাজত এটা সৰলীকৰণ যদি কৰি কওঁ মই নিজে ভাবোঁ যিটো কৌশল সেইটো হ'ল প্ৰথম ঘৰৰ মানুহখিনিক আমি প্ৰাধান্য দিয়া উচিত। প্ৰথম মই নিজে এগৰাকী ৱৰ্কিং ৱুমেন মই নিজে বৃত্তিগতভাৱে কিবা এটা কাম কৰি আছোঁ ঘৰৰ মানুহখিনিক যেতিয়া আমি নিজৰ কাম কাজেৰে কথা বতৰাৰে দেখুৱাই দিব পাৰিম যে মই তোমালোকক কিমান ভাল পাওঁ তোমালোক মোৰ কাৰণে কিমান জৰুৰী কামটো মোৰ কাৰণে জৰুৰী ক্ৰমান্বয়ে তেওঁলোকে মোৰ সুখ দুখৰ প্ৰতিও তেওঁলোকে মন কাণ দিয়া হ'ব আৰু তেতিয়া জানিব যে মই কামটো কৰি ভাল পাওঁ গতিকে তেওঁলোকে মোক অকণমান সহায় কৰিবলৈ ধৰিব কেতিয়াবা মোৰ অকণমান সময়মতে মই ঘৰলৈ গৈ নাপালে বুজাই দিলেও বুজি পাব সেইটো ক্ৰমান্বয়ে আহে কিন্তু আৰম্ভণিতেই যদি মই তেওঁলোকৰ লগত যদি এটা বন্ধুত্বপূৰ্ণ সম্বন্ধ স্থাপন নকৰোঁ প্ৰত্যেকটো কথাত যদি মই বেয়া পাওঁ বা মই বেয়া পোৱাটো দেখুৱাই দিওঁ মই সদায় যদি ভাবোঁ যে মই উপাৰ্জন কৰিছোঁ গতিকে ঘৰৰ পাকঘৰত মই নোসোমাওঁ মই বিচনাখন মই নাপাৰোঁ সৰু সৰু উদাহৰণ এটা মধ্যবিত্ত পৰিয়ালৰ তেতিয়াহ'লে ক্ৰমান্বয়ে কি হ'ব বাকী মানুহখিনি ভাবিব যে তেওঁলোকৰ গুৰুত্ব মোৰ জীৱনত নাই আৰু ক্ৰমান্বয়ে এটা বন্ধুত্ব স্থাপন নহৈ এক প্ৰকাৰৰ এনিমচিটি এক প্ৰকাৰৰ ৰাইভেলৰি এক প্ৰকাৰৰ প্ৰতিদ্বন্দ্বিতা প্ৰতিযোগিতা আৰম্ভ হৈ যাব আৰু প্ৰত্যেকেই মোক যেন তেওঁলোকে যেন মোক লৈ পেলাই নিৰাপত্তাহীনতাত ভুগিব তাই কোনোবাদিনা এৰি থৈ গুচি যায় নেকি আমাৰ গুৰুত্ব তাইৰ মনত নাই নেকি তাইৰ জীৱনত নাই নেকি আৰু তেতিয়াহ'লে মোৰ জীৱনটো তেওঁলোকে কঠিন কৰিব কিন্তু এটা খুব গুৰুত্বপূৰ্ণ কথা বুলি মই নিজে দেখা কথা এটো দেখা গতিকে সেইটো কৌশল আমি লোৱাটো কৰিব লাগিব আৰু এইখিনিতে আৰু এটা কথা সুধিব লাগিব মৰমেৰে জানা ৰেখা সকলোকে বহ কৰিব পাৰি সদায় আৰু মৰমটো এনেকুৱা কথা নহয় যে ইটছ মোৰ এবাউট গিভিং ইটছ নট এবাউট ৰিচিভিং হা আমি মৰম কৰিলে সাধাৰণতে আমি আশা কৰোঁ যে মোক কোনে কিমান মৰম কৰে কি কি মোক উপহাৰ দিলে কিন্তু তাতকৈ যদি মই বেছি মৰম কৰোঁ মই যদি উপহাৰ দিওঁ তেতিয়াহ'লে এনেকুৱা এটা দিন নিশ্চয় আহিব হঠাৎ নাহিব পাৰে বহু সময় লাগিব পাৰে লাহে লাহে মানুহখিনিয়ে মোক বুজিবলৈ আৰম্ভ কৰে গতিকে মৰম কৰাটো এৰি দিব নাপায় আৰু মৰমৰ বিনিময়ত একো বিচৰা উচিত নহয় হয় আৰু মৰম দিলেহে মৰম পায় নহয় জানো তেনেকুৱা আৰু বহুতো উদাহৰণ আছে আমি কথা পাতিম সেই বিষয়ে কিন্তু বিৰতি এটা লৈ লোৱাৰ পিছত হয় প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে সময়টি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে পুনৰ উভতি আহিম চাই থাকিব মাধুৰিমা
বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো অনুষ্ঠানটিত আজি আমাৰ হৈতে আছে মনোৰোগ বিশেষজ্ঞ ডক্টৰ সংগীতা দত্ত হাকৰ হৈতে পুনৰ কথা পাতো হয় আমি মৰম দিলে মৰম উভতাই পায় বুলি এখাৰ কথা নিশ্চয় শুনিবলৈ পাইছো আৰু হেয়া হসাকৈ আমাৰ প্ৰকৃত জীৱনত যদি আমি সেইটো এপ্লাই কৰো তেনেহলে নিশ্চয় হসাকে আমি মৰম উভতাইও পাম নহয় জানো কৰি আহে কৰিব বিচাৰিছো ৰেখা বহুতে মোক আহি কয় যে মই ইমান মৰম কৰো সকলোকে কিন্তু আনে মোক মৰম নকৰে পৰিয়ালটোত সেইকাৰণে মই ক'ব বিচাৰো সকলোকে যে মৰম যেতিয়া কৰিব আশা নকৰিব যে কোনোবাই মোক মৰম কৰিব আচলতে মই যদি ভাল মানুহ মই আনক মৰম দিম মই যদি কাৰোবাক মৰম কৰো সেইটো মোৰ ব্যক্তিত্বৰ পৰিচায়ক কোনোবাই যদি মোক মৰম নকৰে সেইটো তেখেতৰ ব্যক্তিত্বৰ পৰিচায়ক আন কাৰোবাৰ এটা দুৰ্বল ব্যক্তিত্ব চাই তেওঁক অনুকৰণ কৰা যায় জানো ন নাযায় ন গতিকে মইতো ভাল হৈ থাকিবলৈ বিচাৰিম নিশ্চয় আপোন ভালেই জগত ভাল নহয় জানো হয় আমি এইখিনিতে আৰু এটা প্ৰশ্ন সুধিবলৈ বিচাৰোঁ যে দেখা যায় মহিলাসকলৰ ক্ষেত্ৰত ৰাতিপুৱাৰ পৰা যেতিয়া জইণ্ট ফেমিলিত যৌথ পৰিয়ালত যিসকল থাকে তেওঁলোকে বা একক পৰিয়ালতো তেনেকুৱা ধৰণৰ হয় যে ৰাতিপুৱাৰ পৰা তেওঁৰ স্বামীৰ কাৰণে কাম কৰিছে শাহুৱাইৰ কাৰণে শহুৰৰ কাৰণে দেৱৰ দেউৰা যিমান আছে ঘৰখনত প্ৰত্যেকৰ কাৰণে কিবা নে কিবা এটা তেওঁ কৰি থাকে টিফিনটোকে বনাই দিয়া হওক ঘৰৰ কাম বন হওক গোটেইখিনি কৰি পেলাই যেতিয়া আজৰি সময়ত তেওঁ যেতিয়া বিচনালৈ আহে তেতিয়া ভাবে যে আজি মই দিনটোত কি কি কৰিলোঁ যেতিয়া তেওঁ দেখে যে গোটেই দিনটোত তেওঁ আনৰ কাৰণেহে কিবা এটা কৰি থাকিলে নিজৰ কাৰণেচোন একোৱেই কৰি নাপালে গতিকে তেনেকুৱা এটা সময়ত বিশেষকৈ মনলৈ ভাব আহে ডিপ্ৰেশ্যন এটা হয় যে মোৰ কাৰণে ভাবিবলৈ কোনো নাই তেনে ক্ষেত্ৰত সেই ডিপ্ৰেশ্যনটোৱে তেওঁক আগুৰি ধৰে মহিলাগৰাকীক বা মানুহজনীক সেই ক্ষেত্ৰত মানুহজনীয়ে কেনেকৈ সেই ডিপ্ৰেশ্যনৰ পৰা ওলাই আহিব পাৰে প্ৰথম কথা হ'ল সেই ডিপ্ৰেশ্যন প্ৰতিৰোধ কৰা যায় কাৰণ মই সকলোৰে কাৰণে কৰিছোঁ দিনটো কাম কৰি গৈ আছোঁ কিন্তু নিজৰ কাৰণে একো কৰা নাই সেই চিন্তাটো সেই থট প্ৰচেছটো বুলি যদি মই কওঁ তাতে অকণমান পৰিৱৰ্তন যদি আমি আনো মই সকলোৰে কাৰণে কিয় কাম কৰিছোঁ কেৱল সকলোৰে সুখৰ কাৰণে কৰিছোঁনে নহয় মই নিজৰ সুখৰ কাৰণেও কৰিছোঁ কিয় মই নিজৰ সুখৰ কাৰণে কৰিছোঁ বা কেনেকৈ মই নিজৰ সুখৰ কাৰণে কৰিছোঁ কাৰণ মই আনৰ কাৰণে কৰোঁতে আন সুখী হৈছে আৰু তেওঁলোকৰ সুখ দেখি মই নিজে সুখী হৈছোঁ কথাটো কি আমি সাধাৰণতে এটা আমাৰ চিকিৎসা পদ্ধতি আছে ৰেখা ইয়াতে উল্লেখ কৰিছোঁ কগনিটিভ বিহেভিয়াৰ থেৰাপি য'ত আমি চিন্তা চৰ্চা কৰা ধৰণটো সলাই দিবলৈ বিচাৰোঁ মানুহৰ মানুহজনক পৰিৱৰ্তন নকৰোঁ কিন্তু কেনেকৈ আমি নেতিবাচক চিন্তা চৰ্চাৰ পৰা ইতিবাচক কৰিব পাৰোঁ একেটা পৰিস্থিতি একেখিনি কথাক লৈ গতিকে এই সৰু সাধাৰণ এটা মই উদাহৰণ দিব বিচাৰিছোঁ কগনিটিভ বিহেভিয়াৰ থেৰাপি কৰোঁতে ধৰা এঘণ্টাৰ পৰা ডেৰ ঘণ্টা সময় যায় প্ৰত্যেকটো কথা ভালকৈ বুজোৱা যায় কিন্তু তথাপিও কৈছোঁ যে মই আনৰ কাৰণে যে কাম কৰিছোঁ আনৰ সুখৰ কাৰণে নহয় ক'ৰবাত নহয় ক'ৰবাত ময়ো সুখী হৈছোঁ নালাগেনে এনেকুৱা যে পৰিয়ালৰ মানুহখিনি সুখী হৈ থাকিলে মোৰ নিজৰ সুখ বৃদ্ধি হয় সেইটো এক নম্বৰ কথা আৰু দ্বিতীয় কথা খুব মনোযোগেৰে শুনাটো মই এইকাৰণে বিচাৰিছোঁ কাৰণ মই নিজে তেনেকুৱা কৰোঁ মই নিজৰ কাৰণেও সময় আৰু সময় উলিওৱা উচিত আৰু নিজৰ কাৰণে নিজে ভাল পোৱা কাম কৰা সদায় উচিত এতিয়া মই সেইটো কেনেকৈ কৰোঁ আকৌ সেইটো এটা কৌশলৰ কথা বহুতে কয় মই সেইটো কৰিবলৈ মোৰ সুযোগেই নাই মোৰ স্পেচ নাই কিন্তু স্পেচ নাই নহয় সেইটো উলিওৱাটো এটা কৌশল মই নিজে উলিয়াওঁ মোৰ নিজৰ স্পেচ নাই একচুৱেলি মই নিজৰ ব্যক্তিগত জীৱনৰ পৰা কৈছোঁ যে কেনেকৈ মই উলিয়াম সেইটো মোৰ নিজৰ কৌশলৰ ওপৰত নিৰ্ভৰ ক'ৰ পৰা সময় উলিয়াম ক'ত মই সময় মিলাম কেনেকৈ কৰিম আৰু ইয়াতে আকৌ এটা মই কথা কৈছোঁ যে মই নিজে দেখা কথা অলপ আগতে কৈছোঁ যে আনক যেতিয়া বেছিকৈ মৰম কৰিম আনক যেতিয়া সুখত ৰাখিম যেতিয়া পৰিয়ালটোৰ বাকী সদস্যখিনি থুলমূলকৈ সুখী হৈ থাকে তেতিয়াহ'লে মই নিজৰ কাৰণে সময় আৰু সুবিধা উলিয়াবলৈ বেছি কঠিন নহয় কিন্তু সকলোৰে মনত বহুতো তেনেকুৱা কমপ্লেইন আছে বহুতো মোক বেয়া পোৱা কথা সোমাই আছে তেতিয়াহ'লে মই নিজৰ কাৰণে সময় সুবিধা উলিয়াব নোৱাৰোঁ কিন্তু মোৰ নিজৰ ইচ্ছা থাকিব লাগিব ভাল লগা কিতাপ এখনেই পঢ়া হওক ভাল লগা এটা অনুষ্ঠান চোৱাই হওক টিভিত অকণমান যোগ অভ্যাস ধ্যান কৰাই হওক বা নিজৰ অকণমান যেনেকৈ ৰূপ চৰ্চা কৰাই হওক সৌন্দৰ্য চৰ্চা কৰাই হওক বিভিন্ন কথা থাকিব পাৰে ইয়াতে নহয় জানো সেই কামখিনি মই কৰিম কিছুমান এনেকুৱা পৰিয়াল আছে য'ত হয়তো মই খোলাখুলিকৈ প্ৰকাশ কৰিব নোৱাৰিব পাৰোঁ কিয়নো আনে মোক বুজি নাপায় প্ৰয়োজন নাই প্ৰকাশ নকৰিলেই হ'ল নিজৰ আগতো প্ৰকাশ কৰিছোঁ মই সদায় কওঁ আনৰ পৰা প্ৰশংসা আমি কিয় বিচাৰোঁ ঠিক আছে আনে প্ৰশংসা কৰিলে ভাল লাগে যদি নকৰে নিজেই নিজক প্ৰশংসা কৰোঁচোন আনৰ পৰা সময় আমি বিচাৰোঁ যদি নাপালোঁ নিজেই নিজক সময় দিওঁচোন প্ৰথম কথা হ'ল মই নিজেই নিজৰ সৈতে সময় কটাই ভাল লাগিব লাগিব I should be my own best friend. সেইটো খুব প্ৰয়োজনীয় কথা আৰু এটা গুৰুত্বপূৰ্ণ কথা ভাল পোৱাৰ কথা যে কৈছোঁ বা প্ৰেমৰ কথা কৈছোঁ আনক মৰম দিয়াৰ কথা কৈছোঁ সেইটো কিন্তু আনকণ্ডিশ্যনেল হ'ব লাগিব ইটছ কল আনকণ্ডিশ্যনেল লাভ চৰ্তহীন মৰম উভতাই মই কি পাম সেইটো আশা কৰি নহয় চৰ্তহীন আৰু দ্বিতীয় কথাটো হ'ল সম্বন্ধ ভালে থাকিবলৈ সেই বিয়াৰ পিছৰ যিটো এটা পৰ্যায় কৈছোঁ বা যিকোনো সম্বন্ধ হয় একচেপ্টেঞ্চ আনকণ্ডিশ্যনেল একচেপ্টেঞ্চ অৰ্থাৎ চৰ্তহীনভাৱে গ্ৰহণ কৰা দ্বিতীয়জন ব্যক্তিক কোনো মানুহ নিখুঁত নহয় কোনোবাই হয়তো মদ্যপান কৰে কাৰোবাৰ স্বামীয়ে
হ্যাঁ কোনোবাই হয়তো খুব এটা নিয়মানুবর্তিতা মানি নচলে হয়তো মোৰ লগত নিমিলে কিছুমান কথাত কিন্তু সদায় মনত ৰাখিব লাগিব ৰেখা পৃথিৱীত এনেকুৱা দ্বিতীয়জন প্ৰাণী নাই দ্বিতীয় কোনো ব্যক্তি নাই যাৰ লগত মই 100% মোৰ মিল আছে নিশ্চয় আমি স্বামী আৰু স্ত্ৰীৰ মাজৰ সম্পৰ্কটোৰ বিষয়ে বা সেই জটিলতাৰ বিষয়ে আমি কথা পাতিম আমি সেই বিষয়ে কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ সময়টি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম চাই থাকিব মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে মনোৰোগ বিশেষজ্ঞা ডক্টৰ সংগীতা দত্ত আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় মই স্বামী আৰু স্ত্ৰীৰ সম্পৰ্কটোৰ কথা এইখিনিতে সুধিবলৈ বিচাৰিম যে সৰু সৰু কথাত কেতিয়াবা জটিলতা আহি পৰে যেনেকৈ ধৰক পুৰুষজনৰ মোবাইল আছে কিন্তু মোবাইলটোত তেওঁৰ যিখিনি তেওঁৰ হোৱাটছএপ হওক বা ফেচবুক ছ'চিয়েল নেটৱৰ্কিং যিখিনি ছাইট থাকে সেইখিনি পত্নীগৰাকী বা তেওঁ স্ত্ৰীৰ কাৰণে ইমান সদায় মনিটৰ তেওঁ কৰি নাথাকে বা চেক কৰাটো তেওঁ ইমান দৰকাৰী বুলি নাভাবে কিন্তু বহুতো মহিলাৰ ক্ষেত্ৰত শুনিবলৈ পাওঁ যে মোবাইল তেওঁৰ স্বামীয়ে তেওঁৰ মোবাইলটো চেক কৰে বা কি মেছেজ আহিছে বা ফেচবুকত তেওঁ কি ষ্টেটাছটো কি আছে আপডেট কি কি দি আছে সেই ক্ষেত্ৰত খুব যেন গুৰুত্বপূৰ্ণ হয় সেই পুৰুষজনৰ কাৰণে সেই বিষয়টো গতিকে তেনে ক্ষেত্ৰত মহিলাগৰাকীৰ মুখত সদায় এটা থাকে যে ডিপ্ৰেশ্যনৰ এটা হেৰি থাকে চাপ এটা থাকে যে মোৰ হাজবেণ্ডে মোৰ মোবাইলটো বা মোৰ স্বামীয়ে মোৰ মোবাইলটো চেক কৰি থাকে গতিকে তেনে ক্ষেত্ৰত সেই মহিলাগৰাকীয়ে কিদৰে কি কৰাটো উচিত হ'ব প্ৰথম কথা হ'ল স্বামীগৰাকীয়ে কিয় তেনেকুৱা এটা কাম কৰিছে সেইটো কাৰণ বুজি ল'ব লাগিব হাঁ কাৰণ আৰু ইয়াতে লগতে ক'ব বিচাৰিছোঁ ৰেখা মই কিন্তু ওলোটাটোও কেতিয়াবা দেখিছোঁ মহিলাগৰাকীও কেতিয়াবা পুৰুষজনৰ কৰে হা বা পুৰুষগৰাকীও মহিলাগৰাকীৰ কৰে এতিয়া সেই কামটো কিয় কৰিছে দুই দুয়ো আচলতে প্ৰয়োজন নাই এটা কথা হ'ল অবিশ্বাস কৰি কৰিব পাৰে যদি অবিশ্বাস কৰিছে অবিশ্বাসৰ কিবা থল আছে নেকি বিশ্বাস নকৰাৰ কিবা কাৰণ আছে নেকি সেইটো দুয়ো লগত কথা পতা উচিত আৰু আত্মবিশ্লেষণ কৰা উচিত কাৰণ তেনেকুৱা এটা সম্বন্ধত যদি বিশ্বাসৰ অভাৱ হৈছে তাৰ বাবে যদি তেওঁলোকে ইজনে সিজনৰ ছ'চিয়েল নেটৱৰ্কিং ছাইটেই হওক বা সেইখিনি বাৰে বাৰে চাই থাকিবলগীয়া হৈছে তেতিয়াহ'লে বিশ্বাস পুনৰ কেনেকৈ ঘূৰাই অনা যায় সেইটো কিন্তু এটা মূল দায়িত্ব হৈ পৰে যিজন এজন ব্যক্তিৰো হ'ব পাৰে দুইজনৰো দায়িত্ব হ'ব পাৰে যদি তেনেকুৱা কিবা ঘটনা ঘটিছে বা তেনেকুৱা কিবা কাৰণ আছে এক নম্বৰ কথা কেতিয়াবা কেতিয়াবা বিশ্বাসৰ কথা নাথাকে কেতিয়াবা ব্যক্তিত্বটোৱে তেনেকুৱা হয় যে যিহেতু তুমি মোৰ পত্নী বা তুমি মোৰ স্বামী গতিকে তোমাৰ মোৰ মাজত একো বেৰ বা একো ধৰণৰ তেনেকুৱা স্পেচ বা বেৰিয়াৰ প্ৰাইভেচীৰ কথা থাকিবই নোৱাৰে সেইটো কাৰোবাৰ ব্যক্তিত্ব হ'ব পাৰে কিন্তু এনেকুৱা তাৰে সেই সম্বন্ধটোত এনেকুৱা এজন ব্যক্তিৰ এনে বেলেগ এটা ব্যক্তিত্ব হ'ব পাৰে যে হাৰে এইটো মোৰ একান্ত ব্যক্তিগত তুমি মোক কিয় এইটো ভিতৰত সোমাইছা গতিকে সেইটো এটা ব্যক্তিত্বৰ এটা তফাত বা এটা পাৰ্থক্যও হ'ব পাৰে সেই ক্ষেত্ৰতো কিন্তু আলোচনা বিলোচনা কৰি যে মই এইখিনি ভাল নাপাওঁ এই কথাটো মই তোমাক একো সন্দেহ কৰা নাই কিন্তু মোৰ পচন্দ নহয় মোক কিবা এটা দিগদাৰ লাগে সেইখিনি ক'লে মই ভাবোঁ যিকোনো যদি অকণমানো সূক্ষ্ম অনুভূতি আছে দ্বিতীয়জন ব্যক্তিৰ সেইখিনি বুজি পাবৰ ভৱিষ্যতে নকৰে কিন্তু ইয়াৰ বাহিৰে কিছুমান মানসিক ৰোগত মই দেখিছোঁ আইডিয়াজ অফ ইনফিডেলিটি ডিলিউশ্যন অফ ইনফিডেলিটি বিশেষকৈ যিসকলে মদ্যপান কৰে খুব সঘনাই তেওঁলোকৰ খুব সন্দেহ এটা জাগি উঠে যে কাৰোবাৰ আন কাৰোবাৰ লগত সম্বন্ধ আছে নেকি বা বৰ্তমান সমাজত যিবিলাক ঘটনাৰ কথা আমি শুনিবলৈ পাওঁ হা যে এক্সট্ৰা বিবাহ বহিভূত প্ৰেম বা সম্বন্ধ সেইবিলাক ইমান বেছিকৈ তাৰ হাৰ ইমান বাঢ়িছে যে মানুহে আজিকালি যেন বেছি সতৰ্ক হৈ থাকিবলৈ বিচাৰিছে সচেতন হৈ থাকিবলৈ বিচাৰিছে কিন্তু মই সকলোকে ক'ব বিচাৰিছোঁ যে বিশ্বাসে মিলয় হৰি তৰ্কে বহু দূৰ কাৰণ বিশ্বাসত আমি ল'বই লাগিব এনেকুৱা সম্বন্ধ এটা ভেটিয়েই হ'ল বিশ্বাস আৰু সেইকাৰণে ইজনে সিজনক বিশ্বাস কৰি দুয়োজনে দুয়োজনক যদি বুজাব পাৰোঁ যে তাতে বিশ্বাসৰ অভাৱ নাই আৰু ব্যক্তিত্বৰ যদি কিবা এটা পাৰ্থক্য আছে যিটোৱে দ্বিতীয়জনক অকণমান আঘাত দিছে সেইখিনিও শুধৰাই লোৱা উচিত কিন্তু যদি সেইটো এটা ৰোগলৈ ৰূপান্তৰিত হৈছে তেতিয়াহ'লে প্ৰফেচনেল কাউন্সেলিং বা চিকিৎসাৰো প্ৰয়োজন হৈ পৰে তেতিয়া বুজাই তাক অন্ত কৰিব নোৱাৰি আৰু এটা কথা ৰেখা মই কওঁ এইটো প্ৰত্যেকজনৰ ক্ষেত্ৰত বেলেগ বেলেগ হ'ব কথা কিছুমানৰ দেখিছোঁ মই এনেকুৱাও মই দম্পতি দেখিছোঁ য'ত ইজনে সিজনৰ মোবাইল ফোন চাইছে সকলো কাম কৰিছে আৰু দ্বিতীয়জনৰ একো অসুবিধা হোৱা নাই আৰু এনেকুৱাও দেখিছোঁ যাৰ হয়তো মোবাইল ফোনটো হাতত লোৱাৰ লগে লগে ইজন একেবাৰে দাং খাই উঠিছে যে মোৰ মোবাইল ফোনটো তুমি কিয় চুইছা গতিকে এই ক্ষেত্ৰত প্ৰত্যেক দম্পতি বা প্ৰত্যেকজন ব্যক্তিৰ ক্ষেত্ৰতে কথাবিলাক বেলেগ বেলেগ হ'ব কিন্তু মনত ৰাখিবলগীয়া কথা এটাই যে মই মোৰ বিবাহত বা মই মোৰ সম্বন্ধটোত দ্বিতীয়জন পুৰুষৰ লগত সেই সম্বন্ধটোত মই কমফৰ্টেবল হয়নে যদি নহয় এনেকুৱা কিবা কথাই মোক অকণমান হ'লেও অপ্ৰস্তুত কৰিছে নেকি বা মোক অসুবিধা দিছে নেকি যদি দিছে মুকলিকৈ আলোচনা কৰিব লাগে সমস্যাৰ সমাধান কৰিব লাগে
এতিয়া আমাৰ হাতত সময় বেছি নাই গতিকে জানিবলৈ বিচাৰিম আপুনি যেতিয়া অনুষ্ঠানটিত আছে আমাৰ সন্মুখত আছে যে সুখী হৈ থকাৰ কৌশলটো কি টিপটো কি আসলতে সকলোৱে বিচাৰি কবলৈ গলে খুব সমু উত্তৰ এটা দিছো সুখী হৈ থকাৰ কি টিপটো বুলি কবলৈ গলে আসলতে আত্মনিয়ন্ত্রণ মই সদায় ভাবো যে পৃথিৱীখন আমি পৰিৱৰ্তন কৰিব নোৱাৰো পৰিয়ালটো আমি পৰিৱৰ্তন কৰিব নোৱাৰো মানুহৰ ব্যক্তিত্ব আমি পৰিৱৰ্তন কৰিব নোৱাৰো নিশ্চয় মই যদি চেষ্টা কৰি গৈ থাকো বাকী মানুহৰ পৰিৱৰ্তন ক্ৰমান্বয়ে হৈ যোৱাই সম্ভাৱনা বেছি হৈ যোৱাৰ সম্ভাৱনা বেছি কিন্তু মই নিজকহে পৰিৱৰ্তন কৰিব পাৰোঁ নিজকে আহকচোন আমি এনেকুৱা ধৰণে পৰিৱৰ্তন কৰোঁ যে যোগাত্মক দিশত পৰিৱৰ্তন কৰোঁ আৰু নিজকে ইতিবাচক চিন্তা চৰ্চাৰ গৰাকী কৰোঁ আৰু নিজক এনেকুৱাকৈ আমি সৃষ্টি কৰি লওঁ এনেকুৱাকৈ আমি নিজকে গঢ়ি তোলোঁ যাতে কাষত ঘটি থকা সকলো নেতিবাচক ঘটনা বা যিবিলাক আমাৰ বেয়া লগা কথা যিবিলাক আমি যিবিলাক কওঁ নেগেটিভ ইনপুটছ বুলি সেইবিলাকে যাতে আমাক চুই যাব নোৱাৰে তাৰ কাৰণে নিয়মীয়াকৈ যোগ অভ্যাস ধ্যান কৰাটো খুবেই প্ৰয়োজনীয় সদায় শাৰীৰিক ব্যায়াম কৰাটো প্ৰয়োজনীয় ভাল কিতাপ পঢ়াটো ভাল গান শুনাটো ভাল বন্ধু বান্ধৱ যাৰ লগত ইতিবাচক কথাহে পতা যায় তেওঁলোকৰ লগত থকাটো আৰু ইট ইজ এ কণ্টিনিউৱাছ প্ৰচেছ আজি মই নিজৰ ওপৰত কাম কৰিলোঁ আজি ভাগৱত গীতা পঢ়িলোঁ কাইলৈ মই একো কৰা নাই তেনেকুৱা নহয় প্ৰত্যেক দিনাই এই চেষ্টাটো চলি থাকিব লাগিব কাষৰ নেতিবাচক কথাই মোক কেতিয়াও চুই যাব নোৱাৰে আৰু মই সদায় সুখী হৈ থাকিব সুখটো কিন্তু ভিতৰৰ পৰা আহে বাহ্যিক কথাই নিদিয়ে হয় আমাৰ হাতত সময় নাই আপুনি বহুখিনি কথা ক'লে অনুষ্ঠানটিলৈ আহিলে তাৰ কাৰণে আপোনাক ধন্যবাদ ধন্যবাদ ৰেখা প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি তেওঁৰ পৰা সুখী হৈ থকাৰ কিটিপ আপোনালোকেও পালে বুলি আশা ৰাখিছোঁ পিছে অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল গতিকে মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ মাধুৰিমা আগবঢ়ালে অমৃতাঞ্জন ষ্ট্ৰং ডাবল পাৱাৰ গডৰেজ ইজি উইণ্টাৰ ৱাশ্ব উলেন্স কাহে ৰগ্ৰমা টেক ইট ইজি ৰূপা টৰিডো প্ৰিমিয়াম থাৰ্মেলছ পুৰে পৰিবাৰ কে লিয়ে এক্নে ষ্টাৰ এক্নিকা স্পেচিয়েলিষ্ট Hawkins Pressure Cooker, Unwanted 21 Days Garb Nirodhak Goli, Lia Agarbatti, TVS Apache RTR, Amul, The Taste of India, Indigo Floor Coat Paints, Flamingo, Arup, Cycle Pure Agarbatti.